বলি বিধানটো বন্ধ কৰা প্লিজ। কামাখ্যাৰ বিহু মঞ্চত জুবিনৰ বিস্ফোৰণ, মহৰ বলি হ'ব নোৱাৰে, সো ইট ষ্টপ ইট। বলি বিধানৰ বিৰোধিতা কৰিবলৈ গৈ বলিউডৰ সুপাৰষ্টাৰ তথা প্ৰাক্তন সাংসদ গোবিন্দাক জুবিনৰ প্ৰত্যাহ্বান। মহ বলি দিয়াতকৈ নিজক বলি দিব লাগিছিল গোবিন্দাই। এতিয়া আজি নহয় কালি, কালি বোলে বলিউডৰ এক্টৰ গোবিন্দাই ইয়াত মহ বলি দিছে, বলি নিজক দিয়া, বলি নিজক দিয়া। গোবিন্দাক লৈ জুবিনৰ এই বিতৰ্কিত মন্তব্যৰ পাছতে কামাখ্যাৰ দলৈৰ স্পষ্টীকৰণ। গোবিন্দা সচৰাচৰ বছৰত তিনি চাৰিবাৰ আহি থাকে, তেখেতে বিশেষকৈ মা দৰ্শনৰ কাৰণে আহিছিল, প্লাছ তেখেতে অলপ হোম পূজা কৰিছে, আমাৰ এটা চাদা পূজা বুলি কয় হোম পূজা। বাকী বলি বিধান বুলি যে এইবিলাক মিছা কথা উঠিছে, এইবিলাক একদম ভিত্তিহীন কথা, বলি বিধান একো কৰা নাই, জাষ্ট দৰ্শন কৰিছে, দৰ্শন কৰি কিনে পূজা পাতখিনি দি কিনে তেখেত গুচি গৈছে। কিন্তু কেৱল গোবিন্দাক আক্ৰমণ কৰিয়েই ক্ষান্ত নহ'ল জুবিন। কামাখ্যাৰ বিহু মঞ্চত নিশা সংগীত অনুষ্ঠানত পোনপটীয়াকৈ বলি বিধানৰ বিৰোধিতা কৰি জুবিনৰ মন্তব্য, বলি বিধান বন্ধ কৰক, ভগৱানে জীৱক হত্যা কৰা নিবিচাৰে, কামাখ্যাই নিবিচাৰে বলি বিধান। এইটো শক্তিপীঠ হয় কিন্তু কামাখ্যা মায়ে বলি নিবিচাৰে, বলি বিধানটো বন্ধ কৰা প্লিজ। যেতিয়া চিনেমাখনে কিবা এৱাৰ্ড পাব তেতিয়া চবে হাত চাপৰ মাৰিব, কিন্তু তাৰপিছতে বনৰীয়া মই বলি হ'ব নোৱাৰে, মহৰ বলি হ'ব নোৱাৰে। যুক্তি সহকাৰে বলি বিধানৰ বিৰোধিতা কৰি অন্ধভাৱে পৰম্পৰাক অনুকৰণ কৰাতকৈ জীৱৰ প্ৰতি মৰম দেখুৱাবলৈ আহ্বান জনায় জুবিনে। মই হাঁহ পুহিছিলো, মই আগতে হাঁহ খাইছিলো, পোহাৰ পিছত মই বন্ধ কৰি দিলো, মই এতিয়া মুৰ্গী পোহা নাই এতিয়া, কাৰণ মই একো মই খাব নোৱাৰা হৈ যাম। ভগৱান নিবিচাৰে, কোনো বিচৰা নাই আজিলৈকে, শিৱ বিচৰা নাই, কামাখ্যা মা বিচৰা নাই, কালিও বিচৰা নাই, দুৰ্গা বিচৰা নাই, বিষ্ণু বিচৰা নাই, কৃষ্ণ বিচৰা নাই, বলিটো বন্ধ হ'ব লাগে। আৰু মই কাষ্টিজমৰ বিৰুদ্ধে, বলি বিধানৰ লগতে শ্ৰেণী প্ৰথা আৰু জাতি বিচাৰৰো প্ৰতিবাদ কৰে জুবিনে। নিজে ব্ৰাহ্মণ হৈও জুবিনে ব্ৰাহ্মণ্য জাত পাতৰ বিচাৰ পৰিহাৰ কৰি চলাৰ পোষকতা কৰে। আৰু মই কাষ্টিজমৰ বিৰুদ্ধে, এইটো মই জানো, কাঞ্চনজংঘা ওলালে চব বামুণবিলাকে মোক বেয়া পাব, মই বামুণ, কিন্তু মই আজিলৈকে লগুণ মিঠা নাই। মই কেতিয়াবা ছিঙি দিলো আৰু মই কাঞ্চনজংঘাত দেখুৱাইছো কিয় লগুণ ছিঙে এটা ল'ৰাই। মোৰ দেউতা লগ বামুণ হ'ল বুলি মই বামুণ নহয় নহয়, লগুণটো এটা চাৰ্টিফিকেট হয়, ইটছ এ চাৰ্টিফিকেট, নটা গুণ পাব লাগিব তেতিয়াহে লগুণ পায়, এনেই পুতেক হ'লে লগুণ নাপায়। শিৱ ব্ৰাহ্মণ নহয় কিন্তু, বাট হিউ ইজ এ ব্ৰাহ্মণ, হি ইজ এ ট্ৰাইবেল, ৰাৱণ, হি ৱাজ এন আসুৰা, বাট হি ডেভেলপ দেট চাৰ্টিফিকেট পাইছে, PhD পাইছে এজ এ লগুণ। ইফালে নিজৰ মন্তব্যৰ সমৰ্থনত জুবিনৰ উদাহৰণ, মুম্বাইৰ গণপতি উৎসৱত ইয়ালি বজা শুনিছো। যেতিয়া ইয়ালি খুব হিট আৰু গোটেইখন ফাটি আছে, গোটেই বম্বে চম্বে মানে, তেতিয়া বম্বেত গণপতি পাতিছে, গণপতি উৎসৱ তাতো বিৰাট ডাঙৰ। আমাৰ ইয়াত যেনেকে আমাৰ দুৰ্গা পূজা হয় তাত 10 দিন 12 দিন হুলস্থুল হৈ যায় আৰু। তাত মই দেখিলো গণপতি উৎসৱ চলি আছে, তাত ইয়ালি বাজি আছে। তেতিয়া মই ভাবিলো এটা কথা যে মিউজিক, সংস্কৃতি, কালচাৰ, ইয়াৰ কোনো জাতি ধৰ্ম ভগৱান নাই, ইটছ এ ষ্ট্ৰেইট থিং, এইটো এটা খুঁটাৰ নিচিনা, এটা খুঁটা এজোপা গছৰ নিচিনা, ই মেলি দিয়ে খালি, তই যদি ল'ব পাৰ ল, যদি ল'ব নোৱাৰ ইউ আৰ ডেড। জুবিনৰ এই মন্তব্যৰ পিছতে জাঙুৰ খাই উঠিছে কামাখ্যাৰ একাংশ লোক। জুবিনক নিঃস্বাৰ্থ ক্ষমা খোজাৰ দাবী তুলিছে ব্ৰাহ্মণ্য সমাজৰ একাংশ লোকে। ক্ষমা নোখোজিলে শক্তিপীঠত জুবিনৰ প্ৰৱেশ নিষিদ্ধ কৰাৰ লগতে কামাখ্যাৰ বিহু মঞ্চতো জুবিনৰ প্ৰৱেশ নিষিদ্ধ ঘোষণা কৰিছে এইসকল লোকে। তেওঁ যদি বৰঠাকুৰৰ ব্ৰাহ্মণৰ পুতেক যদি বনায়, মোৰ দেউতা ব্ৰাহ্মণ, মই তেওঁ ব্ৰাহ্মণ বুলি মই নামানো, ব্ৰাহ্মণৰ পুতেকৰ ব্ৰাহ্মণ নহয়, তেতিয়াহ'লে মই তেওঁ প্ৰশ্ন কৰিছো, তেওঁ এই উত্তৰটো দিব লাগিব, তেওঁ কিয় বৰঠাকুৰ হ'ল, বৰঠাকুৰৰ পুতেক কিয় বৰঠাকুৰ। আৰু ইয়াতে এইখিনি দেখাওঁ, তেওঁ ইয়াতে আহি কামাখ্যা বেগী ৰাইজক ক্ষমা খুজিব লাগিব। জুবিনৰ মন্তব্য গৰিহণা দিয়াৰ লগতে এনেধৰণৰ মন্তব্য পুনৰ নকৰিবলৈ সকিয়নি দিলে কামাখ্যাৰ দলৈয়ে। বিবৃতি ভৱিষ্যতে তেওঁ নাগায় কোনো মঞ্চত, তেওঁ এজন গায়ক হিচাপে, তেওঁ গায়ক হিচাপে গান গাব লাগে, আমি বিচাৰোঁ অসমৰ এজন গৌৰৱ, সেইখিনিতে সীমাবদ্ধ থাকি
লৈ মই বিচাৰোঁ, আৰু ধৰ্মক লৈ বা অন্যান্য দেৱ দেৱী মন্দিৰত তেনেধৰণৰ যাতে মন্তব্য তেওঁ নকৰে। জুবিন গাৰ্গৰ মন্তব্যই বিতৰ্কৰ সূচনা কৰিলেও এইদৰেই কামাখ্যাৰ বিহু মঞ্চত নিজৰ আগন্তুক ছবিৰ প্ৰচাৰ চলালে জুবিন গাৰ্গে। কেমেৰা পাৰ্চন নৃত্যৰ সৈতে সুৰজিৎ শইকীয়াৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।